Welcome to my channel, য'ত আপোনালোকে কুকিং ভিডিঅ' লগতে ক্ৰাফ্টৰ ভিডিঅ' পাব। আজি মই এটা পটলৰ ৰেচিপি লৈ আহিছোঁ, তেনেহলে আহক বনাবলৈ ষ্টাৰ্ট কৰোঁ। এয়া চাওক, মই ডাইৰেক্ট চাটনি জাৰটোতে লৈছোঁ 4টামান কেঁচা জলকীয়া আৰু 12টামান কাজু, আৰু এইখিনি মই অলপ সময়ৰ কাৰণে তিয়াই থৈ দিম। এতিয়া এটা বাটিত এচামুচ কাশ্মীৰী মিৰ্চ, এচামুচ জিৰা পাউডাৰ, এচামুচ ধনিয়া পাউডাৰ, আৰু এইখিনি মই অলপমান পানী দি পাই মিক্স কৰি থৈ দিম। এছক অকণমান পানী দিব আৰু এইখিনি আমি এটা মিক্সচাৰ বনাই থৈ দিম। এয়া মই 10টামান পটল লৈছোঁ আৰু ইয়াক এইদৰে কাটি লৈছোঁ, আৰু এয়া চাওক তলফালে আৰু ওপৰফালে এইদৰে ফালি দিছোঁ যাতে মছলাখিনি ধুনীয়াকৈ সোমাই যায়। এতিয়া অকণমান নিমখ দি দিছোঁ আৰু অকণমান হালধি। এতিয়া এইখিনি ভালকৈ সানি লৈ আমি পটলখিনি আগতে ফ্ৰাই কৰি ল'ম। এয়া চাওক, মই পটলখিনি ফ্ৰাই কৰিবলৈ মিঠাতেল লৈছোঁ। এয়া মই ভালকৈ এইখিনি ফ্ৰাই কৰি লওঁ। আমাৰ পটলখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এতিয়া এইখিনি উঠাই পাই ছাইডত থৈ ল'ম। এতিয়া এই কাজু আৰু জলকীয়া যে থৈছিলোঁ সেইখিনি পিচি মই পেষ্ট বনাই ল'লোঁ, আৰু ইয়াত মই 2 চামুচ দৈ দি দিছোঁ। ডাঙৰ চামুচে 2 চামুচ দৈ দি পাই এতিয়া আকৌ অকণমান মিক্সিটো চলাই লওঁ। মই পটল ফ্ৰাই কৰা তেলখিনিতে বনাবলৈ লৈছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে মই 2টা লং, 2টা ইলাচি আৰু 2ডোখৰমান সৰু আধা ইঞ্চ মানে ডালচেনি দি দিছোঁ। এতিয়া মই সেই মছলা যোনখিনি যে মিক্স কৰি ৰাখিছিলোঁ সেইখিনি দি লৈছোঁ। এইখিনি দি পাই অকণমান এনেকৈ লৰাই ল'ব। হাফ টিস্পুনমান হালধি পাউডাৰ দিছোঁ, আৰু এতিয়া আমি এই ফ্ৰাই কৰি থোৱা পটলখিনি দি দিম। আৰু পটলখিনি দিয়াৰ পিছত 30 ছেকেণ্ডমান এনেকৈ মছলাখিনিৰ লগত ভালকৈ সানি লওঁ। এয়া চাওক, নিমখ আপোনালোকে নিজৰ জোখমতে দি ল'ব। 1 টিস্পুন ৰেড চিলি পাউডাৰ দিছোঁ। এইখিনি দিয়াৰ পিছত আকৌ এবাৰ ভালকৈ লৰাই লৈছোঁ। এতিয়া অকণমান, বেছি নহয়, এহেতামান পানী দি লৈছোঁ। পানীখিনি দিয়াৰ পিছত যেতিয়া অকণমান উতলটা আহিব তেতিয়া আমি সেই কাজু আৰু জলকীয়া, দৈ এই মিক্সচাৰটো যে বনাই থৈছিলোঁ সেয়া ঢালি দিম। আৰু হাফ টেবুল স্পুনমান মই চেনি দি দিছোঁ। এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ব। মিক্স কৰি ভালকৈ লৰাই অলপ সময়ৰ কাৰণে থৈ দিব। আমি এতিয়া এইখিনি ভালকৈ উতল আহিবলৈ দিম। চব আমাৰ গ্ৰেভিকণ লাহে লাহে ডাঠ হ'বলৈ ধৰিছে। এয়া আপোনালোকে চাই ল'ব কিমানটো গ্ৰেভিটো ৰাখিব বিচাৰিছে, সেইমতে ৰাখি দিব। এয়া চব গোটেই
মছলাখিনি ধুনীয়াকৈ পটলত লাগি গ'ল হয়নে এনেকুৱাতে আমি গেছৰ ফ্লেমটো অফ কৰি দিম তো আমাৰ দৈ পটল ৰেডি এবাৰ আপোনালোকেও এনেকৈ বনাই চাবচোন ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট বক্সত জনাব আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ এটা লাইক দি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ ফৰ ৱাচিং